গুৱাহাটী মহানগৰীৰ লখৰাস্থিত কেন্দ্ৰীয় কাৰাগাৰ কৰ্তৃপক্ষৰ বিৰুদ্ধে বিস্ফোৰক অভিযোগ উত্থাপন হৈছে আৰু হাজুতিৰ পৰিয়ালৰ এই অভিযোগ জামিন লাভ কৰাৰ পিছতো হাজুতিক মুকলি কৰি নিদিয়াৰ অভিযোগ উত্থাপন কৰিলে কাৰাগাৰ পিয়নৰ বিৰুদ্ধে আৰু পিয়নক 1000 টকা দিব নোৱাৰাৰ বাবে কয়দিক এৰি নিদিলে মুকলি আকাশতললৈ বিয়লিৰ পৰিৱৰ্তে নিশা 7:30 মিনিটতহে পিয়নে জমা দিলে হাজুতিৰ মুকলিৰ বাবে যাৱতীয় নথিপত্ৰ জেল কৰ্তৃপক্ষ আৰু পিয়নৰ গোপন মিত্ৰালীৰ বাবে আদালতে দুখমুক্ত কৰাৰ পিছতো কয়দি ওলাই নাহিল জেলৰ বাহিৰলৈ এক ব্ৰেকিং নিউজ আমি নিউজ লাইভৰ দৰ্শকক পুনৰবাৰ জনা বিচাৰিছো গুৱাহাটী মহানগৰীৰ লখৰাস্থিত কেন্দ্ৰীয় কাৰাগাৰ কৰ্তৃপক্ষৰ বিৰুদ্ধে বিস্ফোৰক অভিযোগ হাজুতিৰ পৰিয়ালৰ জামিন লাভ কৰাৰ পিছতো হাজুতিক মুকলি কৰি নিদিয়াৰ অভিযোগ উত্থাপন কৰিলে কাৰাগাৰ পিয়নৰ বিৰুদ্ধে আৰু পিয়নক 1000 টকা দিব নোৱাৰাৰ বাবে কয়দিক এৰি নিদিলে মুকলি আকাশতললৈ বিয়লিৰ পৰিৱৰ্তে নিশা 7:30 মিনিটতহে পিয়নে জমা দিলে হাজুতিৰ মুকলিৰ বাবে যাৱতীয় নথিপত্ৰ আৰু জেল কৰ্তৃপক্ষ আৰু পিয়নৰ গোপন মিত্ৰালীৰ বাবে আদালতে দুখমুক্ত কৰাৰ পিছতো কয়দি ওলাই নাহিল জেলৰ বাহিৰলৈ মানে মোৰ ক্লায়েন্ট এজনৰ আজি মানে বেইলত তেওঁ ওলাইছিলে বেইলৰ ৰিলিজ অৰ্ডাৰটো পাবৰ কাৰণে মই পেছকাৰক ক'লোঁ যে এইটো আপোনালোকে নিজে নি দিবনে নে আমাৰ হাতত দিব তেতিয়া পেছকাৰজনে ক'লে কোৰ্টৰ পেছকাৰজনে ক'লে যে জেলৰ পিয়ন আছে পিয়নৰ হাতত আমি দিম কিন্তু জেলৰ পিয়নজনক যদি 1000 টকা দিয়ে তেনেহ'লে আজিয়েই আপুনি বাই হেণ্ড নিব পাৰিব আজি আৰু যদি 1000 টকা দিব নোৱাৰে তেনেহ'লে তেওঁ নিদিব একো প্ৰব্লেম নাই এইবুলি ক'লে তাৰপিছত মোৰ ক্লায়েণ্টক মই সুধিলোঁ আৰু মোৰ ক্লায়েণ্ট দুখীয়া মানুহ গতিকে 1000 টকা দিব নোৱাৰিলে নোৱাৰ কাৰণে আমি আহি পেলাই ইয়াত জেলত 4:30 বজাত আহিলোঁ আহি পেলাই ক'লোঁ যে এনেকৈ ৱাহিদুল ইছলামৰ জামিনৰ অৰ্ডাৰটো হৈছে গতিকে সেইফালৰ পৰা আপোনালোকে অলপ কাৰবাই কৰক অৰ্ডাৰটো পিয়নে লৈ আহিব কিন্তু আমি নাজানো যে তেওঁলোকৰ মাজত গোপন বুজাবুজি ইমান ডাঙৰ অংক চলি থাকে পিছত গম পাইছোঁ কিছুমানে পিয়নক 1000 দি দি 1000 টকা দি দি আনি পেলাই ইয়াত ৰিপৰ্টখিনি জমা কৰি দিলে ৰিলিজ অৰ্ডাৰখিনি আৰু যোনে যোনে ৰিলিজ অৰ্ডাৰ 1000 টকা দি আনি আনি জমা কৰিলে তেওঁলোকক ফটাফট ৰিলিজ দি দিলে আজি কিন্তু পিয়নজন 1000 টকা যাৰ যাৰ পৰা নাপালে তেওঁ লাহেকৈ 7:30 বজাত আহি পেলাই জমা দিলে আৰু সেই অজুহাতটোত যোনে যোনে 1000 টকা দিব নোৱাৰিলে তেওঁলোকক আজি ৰিলিজ নিদিলে